বিজেপিত আনুষ্ঠানিকভাৱে যোগদান করলে সুশান্ত বৰগোহাঁয়ে, গেৰুৱা বহন পিন্ধিলে সুশান্ত বৰগোহাঁয়ে। সুশান্তৰ যোগদানে উজনি কংগ্ৰেছত হানিলে আঘাত। ছাত্ৰ অৱস্থাৰ পৰাই কংগ্ৰেছৰ সৈতে জড়িত হৈছিল থাউৰাৰ প্ৰাক্তন বিধায়কগৰাকী। বিজেপিত যোগ দিয়ে কংগ্ৰেছক সমালোচনা। যোৱা 30টা বছৰে কংগ্ৰেছৰ দলত সেৱা আগবঢ়ালো। সমষ্টি উন্নয়ন আৰু সমাজৰ বাবে কাম কৰিবলৈ বিজেপিত যোগ দিছোঁ। ভাবিছিলোঁ বিৰোধী দলত থাকিও সেৱা আগবঢ়াব পাৰিম, কিন্তু কংগ্ৰেছৰ আভ্যন্তৰীণ সংঘাতৰ বাবে বিজেপিলৈ আহিছোঁ। হিমন্ত বিশ্ব শৰ্মাৰ বলিষ্ঠ নেতৃত্বৰ সহযোগী হ'ব বিচাৰোঁ, অসম আৰু অসমীয়াৰ বাবে কাম কৰিব বিচাৰোঁ বুলিও বিজেপিত যোগদানৰ পিছতেই মন্তব্য কৰিলে সুশান্ত বৰগোহাঁয়ে। জনতা পাৰ্টিৰ দলত যোগদান কৰাৰ এটা সিদ্ধান্ত ল'লোঁ। লোৱাৰ মূল কাৰণটো হ'ল যে যেতিয়াই ৰাজনৈতিক দল হিচাপে কংগ্ৰেছ দলত যোগদান কৰিছিলোঁ, সেই দিনটোতে দৃঢ় প্ৰতিজ্ঞ স্থিতিপ্ৰজ্ঞভাৱে আগবাঢ়িব লৈছিলোঁ যাতে ভৱিষ্যতে সমষ্টি বিশেষে আৰু সমাজখনৰ কাম কৰিব পাৰোঁ। দলৰ আভ্যন্তৰীণ বহু বিষয়ক লৈ মই যথেষ্ট চিন্তিত আছিলোঁ আৰু সেই আভ্যন্তৰীণ বিষয়বিলাক যিহেতু ভৱিষ্যতেও থকাৰ এটা পৰিলক্ষিত হৈ আছে, সেইকাৰণে মই ভাবিলোঁ যে এই সময়ত মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি উন্নয়ন আৰু অসমৰ নতুন প্ৰজন্মৰ যি সংস্থাপনৰ যি আশাৰ বতৰা লৈ বাজেটত যিখিনি কাম কৰিবলৈ আগবাঢ়িছে, তেখেতৰ এজন সহযোগী হিচাপে এই দলত যোগদান কৰিছোঁ আৰু দলৰ নীতি আদৰ্শৰ প্ৰতি অনুগত ৰাখি অসম আৰু অসমীয়া শক্তিশালীভাৱে প্ৰতিষ্ঠিত হৈ যাতে এই কামবিলাক ভালদৰে আগবঢ়াই নিব পাৰোঁ তাৰ বাবে ভাৰতীয় জনতা পাৰ্টীত মই যোগদান কৰিছোঁ। সাংসদ বনাব নোৱাৰে, খেলি আহিব লাগিব নিৰ্বাচনত। মই এবাৰ নিৰ্বাচনত হাৰিছোঁ আৰু যথেষ্ট ভাল ভোট পাইছোঁ, তথাপিও মই হাৰিছোঁ। কিন্তু তথাপিও অনানুষ্ঠানিকভাৱে কথা পতা আৰু আমি আনুষ্ঠানিকভাৱে আজি যেনেদৰে থাউৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক মহোদয়, মই তথা জ্যেষ্ঠ কাৰ্যকৰ্তা আমাৰ শিৱভদ্ৰ ডাঙৰীয়াক একেখন প্লেটফৰ্মত 15 মিনিটৰ ভিতৰত একেলগে লগ লগাই যি আজি নিদৰ্শন বিজেপিয়ে দেখালে, সেই নিদৰ্শনটো কংগ্ৰেছ দলে এতিয়াও দেখাব পৰা নাই। যে ভৱিষ্যতটো আজিলৈকে কোনো নিৰ্ধাৰিত কৰিব পৰা নাই, কাৰণ জ্যোতিষীয়েও সঠিকভাৱে ভৱিষ্যত নিৰ্ধাৰিত কৰিব নোৱাৰে, সেইকাৰণে ভৱিষ্যতৰ কথা নেপাতোঁ। কিন্তু বৰ্তমান অৱস্থাত মই ভাবোঁ কংগ্ৰেছ দলক কৰিবলগীয়া বহুত আছে আৰু কংগ্ৰেছৰ AUDFৰ মিত্ৰতাত মই আপোনালোকৰ ইলেক্ট্ৰনিক মিডিয়াত মোৰ প্ৰতিক্ৰিয়া সেই সময়ত প্ৰকাশ কৰিছিলোঁ। কৈছিলোঁ যে কংগ্ৰেছ দলটোৱে যদি অকলে নিৰ্বাচনত নামে তেতিয়া হয়তো উজনি অসমত কিছু হ'লেও ভাল প্ৰদৰ্শন কৰিব পাৰিব, কিন্তু যিহেতু তাত কথা কোৱাৰ সন্মানটো নাৰাখে আৰু কোনে সিদ্ধান্ত লয় সেই বিষয়ে মই ভালকৈ সেই সময়ত শীৰ্ষ নেতৃত্বত থকাৰ পিছতো গম নাপাইছিলোঁ। সেইকাৰণে মই কোৱা কথাবিলাক নৰজিলে আৰু AUDFৰ এলায়েন্সৰ পিছতো মই জিকিবলৈ সক্ষম হ'লোঁ, কিন্তু কথাটো হ'ল যে অসমত অসমীয়া ৰাইজে সেই মিত্ৰজোঁটক কিন্তু